তাৰপিছত আপোনাৰ অকমান জনা নাই নি শিকিব লাগিব আপোনাৰ নহয় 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 আপুনি চিগনেলটো হোৱাটছএপত যেনেকে আপুনি হেৰি কৰিলো আপুনি মোবাইল নম্বৰটো দি পেলাই আপোনাৰ সেইটো দি হেৰি কৰি ল'লে হ'ল হয় নে আপুনি মোবাইল নম্বৰটো দি পেলাই সেইটো দি কৰি ল'লে হোৱাটছএপটো মানে ৰিস্কি আছে বস্তু তাৰমানে অঁ আপুনি মোবাইল নম্বৰটো তাত মোবাইল নম্বৰ দুই মিনিটৰ কথা এটা আছে পাতো কওক কওক আমি আমি গোটেইকেইজনে আলোচনা কৰিলোঁ গোটেইকেইজনে আলোচনা কৰিলে আপুনি যিটো ডিমাণ্ড দিছিলে 1 কোটি টকা যে যিটো মানে কৈছিলে যে এইটো কৰিলে আমি বাকীখিনি চাই দিম বুলি গম পাইছে সম্ভৱ নহয় তো কোম্পানীৰ লগত সেইকাৰণে কথা পাতিম তাৰমানে আজি কথা পাতি আপোনাক এবাৰ ৰাতি ফোন কৰিম তেতিয়ালৈকে মই চিগনেলটো খালি কেনেকে কৰে আপুনি অকণমান মোক শিকাই দিব অকণমান কমিলে ভাল আছিলে আমাৰো সুবিধা হয় নহয় এতিয়া চাওক এতিয়া দাহিয়াই পেমেণ্টটো আপোনালোকক কৰিবনে নকৰে আমি কনফাৰ্ম নহয় আৰু সেইটো বাৰু অলপমান কমিব পাৰোঁ সেইটো সেইটো কথা নাই চাওক দাহিয়াই পেমেণ্টটো আপোনালোক আপোনাক কৰিবনে নকৰে কনফাৰ্ম নহয় কাৰণ কিবা ডাঙৰ জেং হ'লে দাহিয়া পলাই গুচি যাব দুবাই হেল্ল' কিবা যদি ডাঙৰ জেং এটা লাগে ইন ফিউচাৰ মইতো কি চিটুৱেশ্যন ক্ৰিয়েট হয় মইতো নাজানো কাৰণ এতিয়া মোৰ লগত আৰু বহুতকেইটা সংগঠন লগ লাগিছে তাহাঁতি আকৌ প্লেচমেণ্ট দিয়া কথা চিঞৰি চিঞৰি আছিলে কালি মই কালি তাহাঁত ডমিনেট কৰি ৰাখি দিছোঁ তাৰমানে আৰু এইটোৱে মকেলটোৱে মাজত এনেই সোমাই চিঞৰ কৰি আছে আমাৰ এইটো কি বুলি কয় আমাৰ সেইদিনা সেইদিনা কৈছিলোঁ যে আপুনি লিখিছিলে যে তাৰ পৰা এইবিলাক নকৰিবলৈ কৈছোঁ আমি হয় তাৰমানে এতিয়া ধৰক বস্তুটো তাৰমানে যদি বহুত ডাঙৰকৈ স্প্ৰেড হৈ গুচি যায় তেতিয়া তাৰমানে বহুত বেয়া ফালে গুচি যাব বস্তু তাৰমানে সেইকাৰণে এতিয়া দাহিয়া কি কৰে কি নকৰে নাজানো সিটো এটা মহা হেৰিটো মানুহটো সিটো একদম জহৰা মানুহ এটা দাহিয়াক মই কথা পাতি গম পাই গৈছোঁ দাহিৰ লগত মই চিষ্টেম দেখি তাৰ থোপৰা দেখি গম পাইছোঁ মই সি আপোনালোক কিবা ডাঙৰ জেং হ'লে আপোনালোকক চবৰ ফালে এইটো ফচাই পেলাই সিটো মানে ফুটি দিব সি তাৰমানে একদম চিধা চিধি কথা এইটো এটা হা গতিকে মই কমোৱাটো মোৰ ডাঙৰ কথা নহয় আপোনালোক চব অসমীয়া মই অসমীয়া সেইটো আমি কমাই ল'ম সেইটোৱে চাওক আমি অসমীয়া অসমীয়া মানুহ খিলঞ্জীয়া মানুহ আপুনি হয় মই হয় সেইটো হ'ব তাৰমানে মোৰ কথাটো কি মই তাৰমানে কেইটামান মানুহক যিকেইটা মোৰে মানুহ তাহাঁতক মই তাৰমানে অলপমান পইচা ঘূৰাই দিম বুলি মই কমিটমেণ্ট কৰিছোঁ মই আপোনাক সেইটো কথাও কৈছোঁ সেইটো কথাও মই কৈছোঁ যে আপুনি যিটো আমাক হেৰি কৰিব তাৰ অলপমান পইচা আমি মানে ঘূৰাই মানে বস্তুটো আমি ঘূৰাই দিব লাগিব হা আৰু তাৰ উপৰিও মোৰ লগত আৰু তিনিটা সংগঠন আছে যদিও তিনিটা সংগঠন আছে সেইবিলাক মোৰ আণ্ডাৰত থকা সংগঠন বাৰু তাহাঁতিও চিৰবাৰ কৰি আছে তাৰমানে দেউৰী সংগঠনটো সংগঠন হয় কি ক'লে দেউৰী সংগঠনটো আপোনাৰ আণ্ডাৰত থকা সংগঠনে হয় নহয় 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 তাৰে সংগঠন মোৰ তাৰে সংগঠনৰ লগত মোৰ লিংক নাই মোৰ গুৱাহাটী সংগঠনৰ কথা কৈছোঁ মই মোৰবিলাক এইবিলাক বেলেগ মানুহ মোৰ বিজেপি কংগ্ৰেছৰ পৰা এনেকুৱা জাতীয়তাবাদী সেইবিলাক সেইবিলাক সংগঠন আছে আমাৰ লগত হয় হয় এতিয়াতো আপাৰ আসামতো ঘৰে ঘৰে সংগঠন আছেতো আপোনাৰ ৰিকুৱেষ্টটো মই ৰাখিম আপোনাৰ ৰিকুৱেষ্টটো মই নাৰাখো বুলি কোৱা নাই সেইটো আমি কথা পাতিছোঁ আপোনাৰ ৰিকুৱেষ্টটো আমি ৰাখিম কিন্তু কথাটো হৈছে যাতে চিটুৱেশ্যনটো এনেকুৱা হ'ব নালাগে আপোনালোকে দাহিয়াৰ লগত গোটেই কথাখিনি ডিছকাছ কৰি পেলাই দাহিয়াই এতিয়া এনেকুৱা এটা মানে চতুৰ মাথা এটা এপ্লাই কৰিব যিটো মাথাৰ লগত লগ লাগি পেলাই মোৰ দিমাগটো ওলটাই ঘূৰি যাব মানে সেনেকুৱা চিটুৱেশ্যন এটাহে যাতে ক্ৰিয়েট হ'বগৈ নালাগে বস্তুটো কৰি পেলাই মই সেইটো কথা কৈছোঁ তাৰমানে হয় হয় আপুনি হা সিটো সিটো মানে সি চলাই থাকক যি কৰে কৰি থাকক বস্তুটো এতিয়াতো শুনক না এতিয়াতো যিকেইটা মানুহক আপুনি ঘূৰাই দিম বুলি কৈছে
এতিয়া 19 তারিখৰ পৰা 19 তারিখৰ পৰা যদি কোম্পানী ধুনিয়াকৈ চলি যায় তেতিয়াতো আপুনি ঘূৰাব নালাগে তেতিয়া কোম্পানী বিনাবাই যাব এখিনি হয় নে অঁ না না জনা যদি 19 তারিখে কোম্পানী চলে চক এই কোম্পানী বিলাকে কেনেকুৱা কৰে এতিয়া বিগ বুল তো আপুনি গম পায় নারায়ণ পাল গম পাওঁ বিগ বুল যিটো অঁ নারায়ণ পালৰ নারায়ণ পালে মোৰ বাইদেউ এজনী 18 লাখ টকা থৈ দিছে যোৰহাটৰ তাই বি আই অ'ত কেছ ৰেজিষ্টাৰ কৰিব সেইদিনা আমি হেয়াৰ কৰিছোঁ আহি পেলাই এতিয়া মানুহবিলাকে ভয় খায় এতিয়া বিগ বুল টোটো উলিয়াইছে তাহাঁতৰ প্ৰচেছটো কি আমি জানো সেই বস্তুবিলাক কেনেকৈ চলে আপুনি ট্ৰেনিং এফেক্টছটো বুলি এটা উলিয়াব তাহাঁতি এতিয়া দেখুৱাব যে আপুনি আপুনি হেৰি কৰিম বুলি ক'ব এইটো কি বুলি কয় আমি এডুকেশ্যন প্ৰভাইড কৰিম সেনেকৈ কয় গোটেই বস্তু প্ৰচেছটো একেইটো আমি আগতে আৰু এটা কোম্পানী ধৰিছিলোঁ সেইটো মই প্ৰেছ মিট দিম আপোনাৰ এইটো কি আছিলে কোম্পানীটোৰ নাম ভেলি দাস বুলি কোম্পানী এটা য'ত মোৰ নিজৰ আপোনাৰ হেৰি কি বুলি কয় নিজৰ মতো কাজিন চিষ্টাৰজনী পইচা সোমাই আছে আপোনাৰ 1,20,000 টকা ভেলি দাস বুলি তাৰ আগতে আহিলে অমেগা পৰ অমেগা পৰটো মোৰ লগৰ ল'ৰা বহুত আপোনাৰ ONC শিৱসাগৰ ল'ৰা চব মানে ৰাস্তা বিঘাৰী হৈ গ'ল তাৰমানে গৈ পেলাই এতিয়া বস্তুটো কি সেই এই চেপ্টাৰটো মেনেজ হোৱাৰ পিছত আমি বেলেগ ফালে গোটেই চিটুৱেশ্যনটো মেনেজ কৰি পেলাই বেলেগ ফালে লৈ যাম তাৰমানে খেলটো পিছত আপোনালোকে কি কি কৰে কৰি থাকিব সেইটোৱে কৈছো আপুনি অকণমান চাই মেলি দিয়ক আপুনি অকণমান চিন্তা মই চাম ন ন ন মই চাম মই চাম আপুনি আপোনালোকৰ ফালৰ পৰা কওকচোন বস্তুটো একচুৱেলি মানে কি মানে এক এটা একটো একচুৱেলি বহুত অকণমান বহুত ডাঙৰ এমাউণ্ট হৈ গ'ল তো ন ন সেইটো মোক ন ন সেইটো অকল মোৰ কাৰণে বুলি কোৱা নাছিলোঁ তেতিয়া আপুনি কওকচোন আপুনি কিমান ভাল কওক আপুনি কওক আপোনাৰ ফালৰ পৰা কওক এক কোটি এমাউণ্ট এনেকুৱা হৈ যায় মানে বহুতে এটা ডাঙৰ এমাউণ্ট হৈ যায় তো আপোনাৰ পিনৰ পৰা আপুনি যদি চাই মেলি দিয়ে ধৰি লওক আমি গোটেইখিনিয়ে এবাৰ এটা ডিছকাশ্যন কৰিছোঁ তাৰমানে আমি কেলে মানে আপোনাৰ যিটো যিটো ক'লে এমাউণ্টটো সেই এমাউণ্টটোৰ ওপৰত ধৰি লওক আমি ডিছকাশ্যন কৰিছোঁ যেতিয়া মানে আমি এটা হেৰিত উপনীত হ'ব পৰা নাই সেইকাৰণে আপোনাক সুধিছোঁ তাৰমানে যে কিমানটোত আহিব পাৰে আৰু আপুনি খালি আমাক ইন ফিউচাৰ হেৰি কৰি দিব লাগিব চাই দিব লাগিব আৰু তাহাঁতি চিষ্টেমটো নাজানে মই আপোনাক কৈছোৱে তাহাঁতি চিষ্টেম নাজানে কোম্পানী এটা এটা ইণ্ডিভিজুৱেল মানুহ এজনে কোম্পানী এটা বন্ধ কৰা আৰু ইণ্ডিভিজুৱেল মানুহ এজনে বেলেগ কাম এটা কৰাৰ মাজত আকাশতাল ডিফাৰেঞ্চ আছে তাহাঁতি চিষ্টেমটো নাজানে তাহাঁতি চিষ্টেমটো বহুত ডিফাৰেঞ্চ আছে হা আপুনি কোনটো জেগাত সোমাব কি চিষ্টেম কৰিব ইডিও আপুনি কাম নকৰিব আকৌ ইফালে অংক কৰিব লাগিব তাত বহুত আহিব বস্তু দিল্লী পাছ ছেটিং হৈ আহিব তাৰমানে বস্তুটো গতিকে মানুহবিলাকে এইবিলাক নাজানে হা তাহাঁতি এনেই থানাত এফ আই আৰ দিয়া কথা কৈ আছে আৰু থানাত এফ আই আৰ দি আপুনি একো ক'ব নোৱাৰে বস্তুটো হা আৰু কোম্পানীটো চলি থাকিলে প্ৰব্লেম নাই না আপুনি বিগ বিবল টুটি দিবলৈ তাৰ মানুহটো ট্ৰেঞ্চফাৰ কৰিলে হ'ল ইফালে তাত চলিলে কোনো প্ৰব্লেম নাই আৰু ইণ্টাৰনেল কথাবিলাক আমিহে জানো হয় হা আৰু বস্তুটো বেলেগ ফালে মটিভেট কৰি দিমতো মই তেতিয়া হয় মই টেট বলৰ ফালে মটিভেট কৰাই দিম না ইয়াতে গোটেই বঙালী সেইটো দাদা ইফালে নাৰায়ণ পালৰ ফালে মটিভেট কৰাম না গোটেই বস্তু মই বা বেলেগ ফালে মটিভেট কৰামতো অঞ্জন পূজাৰী অঞ্জন পূজাৰীৰ ফেচবুক পেজত যেতিয়া আপোনাৰ মানে আপোনাৰ কথা কৈছে আপোনাৰ ফেচবুক পেজত যেতিয়া মানুহে এইটো কথা বিশ্বাস কৰে আজিৰ ডেটত কাৰণ আপোনাক মানে বহুত বিশ্বাস কৰে কাৰণ আপোনাৰ এটা গুডউইল এটা আছে মাৰ্কেটত আপোনাৰ এটা বহুত ভাল গুডউইল এটা আছে আপুনি যদি দাদা আমিওতো খবৰ ৰাখো ন অকণমান বেছি নোৱাৰিলোঁ অকণমানটো খবৰ ৰাখো ন আপোনাৰ এটা আপোনাৰ যেতিয়া অঞ্জন পূজাৰী মানে আপোনাৰ নাম ধৰি কৈছোঁ এইটো মানে জাষ্ট কথাটো ক'বৰ কাৰণে এইটো কি কয় আপোনাৰ আপোনাৰ ফেচবুক পেজত যেতিয়া কিবা এটা আহে নহয় অঞ্জন পূজাৰী ফেচবুকৰ পেজত আহে মানুহে এইটো মানে একদম হেৰি সহকাৰে লয় তাৰমানে এইটো কি কয় মানে আপোনাৰ একদম মানে 100% মানে হেৰি হিচাপে লয় তাৰমানে আপোনাৰ আপোনাৰ সেই বস্তুটো আপোনাৰ এটা গুৰি এটা আছে মাৰ্কেটত সেইকাৰণে মানে আপোনাক অকণমান আমাক হেৰি কৰি দিব বুলি কৈছোঁ চাই দিব বুলি কৈছোঁ বস্তুটো বেলেগ ফালে মটিভেট কৰিলে হ'ল না সেইটোৱে আপোনাৰ চিষ্টেমটো বেলেগ ফালে মটিভেট কৰিলে হ'লতো আপোনাৰ লগততো আমাৰ হেৰিটো হ'বই যিটো ধৰি লওক আপোনাৰ আমাৰ মাজত কথা বতৰা চলি আছে সেইটোতো হ'বই ডিলটো হ'বই সেইটো গেৰাণ্টি আপুনি কওক মই নকওঁ তাৰমানে চাওক মইতো বেলেগ অংক কৰিছিলোঁ তাৰমানে এফ আই আৰ মেনেজ কৰিব লাগিব এতিয়া তাহাঁতক মটিভেট কৰা বেলেগ কিবি মিলাবলৈ আপুনি আপোনাৰ ফালৰ কওকচোন কিমান কৰিব লাগে পাৰে আপুনি আজি এটা কাম কৰিছোঁ কোম্পানীৰ লগত কথা পাতি আপোনাক মই গধূলি টাইমত মই ফোন কৰিম আপোনাক
আপোনাক ধৰি লওক মই একদম মানে বৰ সোনকালে ফোন নকৰোঁ, আপোনাক মই 8টামান বজাৰ পিছতে ফোন কৰিম। 8টা বজাৰ পিছত ফোন কৰি মই আপোনাৰ লগত একদম গোটেইখিনি কথা আজি পাতি শেষ কৰি দিম তাৰমানে। সেইকাৰণে মই আজি ৰাতিপুৱাই বোলো ফোন এটা কৰিলোঁ কথাখিনি। আপুনি চাওক মই মোৰ ফালে কৈছোঁ, চাওক ইয়াৰে তাৰমানে দুটামান বৰ জেঘীয়া ল'ৰা আছে হা, ইয়াতে মই তাহাঁতক এটলিষ্ট আপুনি এটা কাম কৰক 20 লাখমান টকা মাইনাছ কৰি দিব পাৰে বস্তুটো। তাৰমানে 20 লাখমান টকা মাইনাছ কৰি দিয়ক আৰু কি কৰিব মই বস্তু তাৰমানে মই হেৰি কৰি ল'ম, ইহঁতক মেনেজ কৰি ল'ব পৰা যাব। আৰু মেইন কথাটো কি, এই বিশ্বজিত কওঁ বুলি ল'ৰাটোৱে সি বহুত শত্ৰু পুহি ৰাখিছে হা, হয়নে? সি মানে শিৱসাগৰ হ'ল গোটেইখনে তাৰ শত্ৰু তাৰমানে। এতিয়া চাওক বস্তুটো কি, মোৰ ৰাতিপুৱা 5টাত মই 5টাতে এটা ল'ৰাই মোক ফোন কৰিছে শিৱসাগৰৰ পৰা। সি কৈছে যে বিশ্বজিত কৰে যে দাদা বিশ্বজিত কৰে এটা ভিডিঅ' আপলোড কৰিছিলে ইউটিউবত, মানে সি কৈছে যে মানুহবিলাকেতো নিজে ইনভেষ্ট কৰিছিলে হা, সিটো ইনভেষ্ট কৰিবলৈ মানে বাধ্য কৰোৱা নাছিলে। তাৰ মই কৈছোঁ ভিডিঅ'টো চাওঁ, সি কৈছে ভিডিঅ'টো অলপ হেৰি কৰি দিলে সি। আপুনি এতিয়া কথা ক'ব জানে হা, আপুনি এক্সপিৰিয়েঞ্চ মানুহৰ কথা পাতিয়ে গম পাইছোঁ সেইদিনা, এই মানুহ কিছুমানে মানে এক্সপিৰিয়েঞ্চ নহয়, তাহাঁতি এনেকুৱা কিছুমান মানুহক কথা কৈ দিয়ে। এতিয়া তাহাঁতি কৈ আছে যে অঞ্জন পূজাৰীক বোলে যিখন আপুনি এফ আই আৰ দিছিলে, যিখন চেবি দি আছে, সেইখন আমি থানাত দি দিওঁ বুলি বোলে। তো এনেকুৱা ধৰণৰ কিছুমান কথা তাৰমানে হৈ থাকে। গতিকে এই বিশ্বজিত কৰক আপুনি অলপ কণ্ট্ৰল কৰিব, সি মানে য'তে ত'তে যি টি কথা যদি বকিবলৈ যায় সেই বস্তুটো, সি তাৰমানে নিজৰ ফাণ্ডটো নিজেই হেৰি কৰি ল'ব তাৰমানে। এনেও তাৰ গোটেই দুনিয়াখন শত্ৰু বিশ্বজিতৰ। হেল্ল' হয় বাকীবিলাক নহয়, আজি প্ৰফুল্ল বৰা হওক মানুহ চিধা চিধি মানুহ, আপুনি বাকী আমাৰ চিংকু বসুমতাৰী হওক বা প্ৰফুল্ল বৰাই হওক বা আৰু এজন হেৰি আছিলে আপোনালোকৰ, এইখিনি চিধা হেৰি মানুহ হা, ভূমিষ্ঠ আপোনাৰ ফচিছিলে এইটো মাজতে, গতিকে ভূমিষ্ঠ বৰ মেটাৰ নকৰে। কিন্তু এই বিশ্বজিতে আপোনাৰ ইয়াত আপোনাৰ এই বস্তুটো অকণমান তাক হেৰি কৰিবলৈ ক'ব বস্তু তাৰমানে। আৰু দুজনমান নেটৱৰ্ক মাৰ্কেটাৰে মোক ক'লে যে তাৰ নেটৱৰ্ক মাৰ্কেটিঙৰ মানুহ আহি পেলাই তাৰে মানুহ খাতি খুৱাই সি তাতে জইন কৰাই দিলে, তাক লাঠ মাৰিলে, মানে এই ধৰণৰ কথাবিলাকৰ কাৰণে তাক তাৰ তাৰমানে ট্ৰেনিং এফেক্টছ বুলি নহয়, তাক ইণ্টাৰনেলি কিছুমান মানে শত্ৰু আছে তাৰমানে। সেইবিলাকে চাঞ্চ লৈ ল'ব তাৰমানে, বস্তুটো তেনেকুৱা। এতিয়া আপোনালোকে মই আপোনাৰ আপুনি এইটো চিনি পায়, আমাৰ বিতুপন দাস বিতুপন দাসক চিনি পায়, মোৰ ফ্ৰেণ্ড নেটৱৰ্ক মাৰ্কেটাৰ যে, হয় হয় এই এই অতি কিউট ফোন পাইছোঁ যে ৰিচেণ্টলি গম পাইছোঁ বিতুপন দাহঁতৰ মানুহৰ লগতো, বিতুপন দাহঁতে বিতুপন দাই কালি ৰাতি 12টাত ফোন কৰিছে, এই বিতু সেই তাৰ মানুহৰ লগতো তাৰ কিবা পাৰ্চনেল মানে শত্ৰুতা আছে, মানে কিছুমান মানে হেভি লবিৰ লগত তাৰ মানে হেৰি আছে তাৰমানে। সেই বস্তুবিলাক সি অলপ মানে চাব লাগিব মানে বস্তুটো, নতুনকৈ পটককৈ পইচাটো পাই গ'লতো তাৰমানে অলপ ব্ৰেইনত ধৰি গ'ল তাৰমানে বস্তুটো। বাকীখিনি ঠিকেই আছে বাৰু মানুহখিনি, সেইটো বাকীতো আমাৰ এইখিনি মানুহখিনিয়ে কোনো মানে তেনেকুৱা ধৰণৰ এগ্ৰেছিভ কোনো নহয় বাৰু আমাৰ মানুহকেইজন। নহয় সেইখিনি নহয় সেইখিনি নহয় সেইখিনি সেইখিনি কথা মই কোৱা নাই, মই অকল ইয়াৰ কথাহে কৈছোঁ তাৰমানে, স্পেচিয়েলি সি কথা কৈছোঁ বিশ্বজিতৰ কথা কৈছোঁ বস্তুটো। হয় হয় কাৰণ এতিয়া মোৰ এগেইনষ্টত ধৰা নটিছখন প্ৰথম সি হোৱাটছএপত ষ্টেটাছ লগাইছে তাৰপিছত মানে বস্তুটো সেই তেনেকুৱা, কিছুমান মানে মূৰ্খামি কৰি আছে তাৰমানে। এতিয়া মানে বস্তুটো কি হয়, নিজৰ জেংটো নিজে লগাই ল'ব তাৰমানে সি বস্তুটো, আপোনালোকৰ ফালে যাতে বলে নোৱাৰে খেলটো খেলিবলৈ আপোনালোকক প্ৰবলেম ক্ৰিয়েট নকৰে। হয় আমাৰ পিনে আমাৰ পিনে আমি ধৰি লওক আপুনিও জানে আমি ইয়াত এডভাৰটাইজ কৰি আছোঁ, মাৰ্কেটিং কৰি আছোঁ, তাতকৈ বেছি আমাৰ পিনে হেৰি কৰিব পৰা দাহিয়া প্ৰব্লেম কৰিব পৰা তেনেকুৱাটো আমাৰ পিনে একো নাই। নহয় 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 এতিয়া চাওক দাহিয়া যদি কয় তেখেতে তেওঁলোকক আমি একো ডনেশ্যন নকৰোঁ কিবা নকৰোঁ এনেকুৱা যদি তেনেকুৱাজনক কথা কিছুমান হয়, কাইলৈ পৰহিলৈ যদি ইডিত কেছ ফাইল হয় বা বি আইৰ কেছ ফাইল হয় তেতিয়া মানে বস্তুবিলাক বেলেগ ফালে গৈ যাবতো, মানে দাহিয়া একেবাৰে কোনো মানে শ্বাটডাউন হৈ যাব তেওঁলোকৰ লাচু কৰি পেলাই। সেই বস্তুটো তাৰমানে আমাৰ সন্দেহ আছে প্ৰব্লেমটো দাহিয়াহে ক্ৰিয়েট কৰিব, এই অসমীয়া ল'ৰা ছোৱালীকেইটা ক্ৰিয়েট নকৰে। হয় মানে আগতেও তেনেকুৱাই হৈছে তাৰমানে, এই যে আমি যে গুৱাহাটীত 4-5টা কোম্পানীয়ে যে বন্ধ কৰালোঁ, সেই এই ল'ৰাকেইটাৰ মানে দুখ নাছিলে, এই কংগ্ৰেছৰ ল'ৰা বিজেপিৰ ল'ৰা একালমান জেলত গৈছেতো এই অংকটো কৰি পেলাই, তাহাঁতে কি কৰে অংকটো বাহিৰতে ষ্টাৰ্ট হয়। এতিয়া কিউ আই বাইকটো মেইন মানুহটো বিহাৰী আছিলে, সি বিহাৰৰ পৰা এটা অংক কৰি আছে, আহি পেলাই ফচিল অসমীয়া ল'ৰাকেইটা আহি পেলাই সিটো পেলাই দিলে, খালি দাহিয়াই আপোনালোকক মানে ব্ৰেইন ৱাশ্ব কৰি যাতে সি বেলেগ ফালে গোটেই ছিষ্টেম মটিভেট নকৰে তাৰমানে, মই সেইকাৰণে কৈ আছোঁ বস্তু। হয় হয় সেইটোৱে আৰু। ঠিক আছে তেতিয়াহ'লে গধূলি টাইমত হেৰি পাতিছোঁ, কথা পাতিম
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।